এই পানীৰ সমস্যাটো আজিলৈকে কিয় চৰকাৰে সমাধান কৰিব পৰা নাই? মই চৰকাৰক প্ৰশ্ন কৰোঁ যে আজি আমি ইমান সহায় কৰাৰ পিছতো আমাক যিখিনি হাৰেজমেণ্ট দি আছে আজি চৰকাৰে কিয় পানী দিব পৰা নাই? তেওঁলোকক পইচা কালেকশ্যন লাগে। আমাৰ সমস্যাটো হ'ল, আপোনালোকে গুৱাহাটী ৰাইজবাসীয়ে সবেই জানে যে গুৱাহাটীৰ পানীৰ কেনেকুৱা সমস্যা। এনেকুৱা মানুহ আছে যিঘৰ মানুহ নেকি একদিন পানী নোহোৱাকৈ চলিব নোৱাৰে, মানে আমি পানী নিদিলে মানুহৰ চলিব নোৱাৰে। তো এই পৰিস্থিতিত এই চৰকাৰখনে যিটো পানীৰ গাড়ীৰ ওপৰত হাৰেজমেণ্ট চলাই আছে বৰ্তমান, নতুন নতুন গাড়ী যোৱাকালি পৰহি মানে জোনাকপুৰৰ পৰা দক্ষিণ গাঁৱৰ পৰা কুমাৰপাৰাৰ পৰা মানে উজান বজাৰলৈকে যিটো লালগণেশলৈকে যিটো তাৰমানে পানী গাড়ীৰ ওপৰত অত্যাচাৰ চলাইছে, এতিয়া চৰকাৰে নতুন ৰুল এণ্ড ৰেগুলেশ্যন বনাইছে যে আজি আমি চবেই দেখা পাওঁ, চবেই জানো যে আজি ইমান বছৰৰ পৰা গুৱাহাটীৰ বিল্ডিঙত হওক বা গুৱাহাটীৰ পানীৰ গাড়ী যিমান আছে পানীৰ গাড়ী ধৰক চিনটেক্সেৰে পানী কঢ়িয়াই আছে আৰু বিল্ডিঙত মানে ইমান কষ্ট কৰি আমি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ইমান কষ্ট কৰি পাইপ টানি আমি কষ্ট কৰি মানুহক শুশ্ৰূষা কৰি আহি আছোঁ, মানুহক পানী দি আহি আছোঁ। এই ক্ষেত্ৰত হঠাৎ এই চৰকাৰখনে ৰুল এণ্ড ৰেগুলেশ্যন বনাইছে, এম বি আইক লগাই দিছে, এই হিমন্ত বিশ্ব চৰকাৰখনে এম বি আইক লগাই দিছে যে পইচা কালেকশ্যন কৰাৰ কাৰণে আৰু আমাক এই গাড়ীবিলাকক ৰখাইছে, ট্ৰাফিকবিলাকে ৰখাই, দ্বিতীয় ৰখাই, এইফালে এম বি আই ৰখাই পেলাই মানে 70-80 হাজাৰলৈকে ফাইন কৰিছে আৰু গাড়ীবিলাকক অনিৰ্দিষ্টকাললৈকে দ্বিতীয়লৈকে লৈ গৈছে আৰু গাড়ী চিল কৰি দিছে। এইবিলাক অত্যাচাৰ আজি তেওঁলোকে যদি পাৰি দিব পাৰে আমাৰ কোনো আপত্তি নাই। আমি ৰাইজক সহায় কৰি আছোঁ। ৰাইজ আজি স্বতঃস্ফূৰ্তভাৱে যদি ওলাই নাহে, এই ক্ষেত্ৰত যদি চৰকাৰক কোনো ধৰণৰ গৰিহণা নিদিয়ে, তেনেহ'লে আমি সিদ্ধান্ত লৈছোঁ, আমি পানীৰ গাড়ী সিদ্ধান্ত লৈছোঁ কমচে কম 3 দিন। তাৰপিছত যদি চৰকাৰে আমাৰ প্ৰতি কোনো সহযোগিতা নকৰে, আমি অনিৰ্দিষ্টকাললৈকে আমাৰ পানীৰ গাড়ী বন্ধ কৰিম বুলি আমি প্ৰতিজ্ঞা কৰিছোঁ। আৰু আমি গাড়ীকেইখন চলাই কিবাকৈ আমাৰ ফেমিলি চলি আছে, আমাৰ বাচ্চা কলেজ আছে, স্কুল আছে, আমাৰ এতিয়া এই মানুহখিনি কেনেকৈ চলিব? এই মানুহখিনি কেনেকৈ চলিব? 80,000-90,000 ফাইন কৰি দিছে কাগজ থকা গাড়ীৰো। হঠাৎ কোনো জাননী দিয়া নাই, কোনো একো দিয়া নাই, হঠাৎ তেখেতসকলক পইচা কালেকশ্যন লাগে। গতিকে আমিও ইয়াৰ পৰা প্ৰতিউত্তৰ দিম। 24-ত আমি এইখন চৰকাৰক খিলঞ্জীয়া চৰকাৰ আমি আনি দিছিলোঁ, আমাৰ প্ৰত্যেক ফেমিলিয়ে ভোট দিছিল। ইয়াৰ পিছত আমিও 24-ত দেখাই দিম বিজেপিক 70,000-80,000-15,000 কোনো নিয়ম নাই, যি আহে কলমত তাকে লিখে, কোনো একো নাই, খালি কৈছে তোমালোকে গাড়ী অবৈধ বিজনেছ হ'ল ক'ৰ পৰা আহিল? আজি সিহঁতে মোটামুটি আমাক লকডাউনৰ সময়ত আমাক ব্যৱহাৰ কৰিছিলে, কিন্তু আজি আমাৰ ওচৰত লাট মাৰিছে। এইটো অকস্মাত এইটো সিদ্ধান্ত লোৱাৰ আগত আমাক কমচে কম 1 মাহ সময় আমাক নটিচ কৰিব লাগিছিল যে তোমালোকৰ এইটো অবৈধ, তোমালোকৰ কিবা লোড কেপাচিটি বাঢ়ি গৈছে, কমাব লাগিব, এইবিলাক আমাক আগতীয়াকৈ আমাক হেৰি দিব লাগিছিল। কোনো আগজাননি নিদিয়াকৈ অকস্মাত গাড়ীবিলাক ৰাস্তাৰ পৰা উঠাই লৈ যোৱাটো এইটো বিবেচনাৰ বাহিৰত কাম কৰিছে। আৰু ছেকেণ্ড কথা হ'ল, এইটো সিহঁতে কোনো ধৰণৰ আগজাননি নিদিয়াকৈ আমাৰ গাড়ীবিলাক ৰাস্তাৰ পৰা উঠাইছে। সিহঁতৰ যদি শত আহক আছে, আমাৰ পানীৰ গাড়ী যিবিলাক বৰিঙৰ পৰা আমি গাড়ী উঠা পানীবিলাক লোড কৰোঁ, তাত গৈ কেনে সিহঁতে আমাৰ লগত আলোচনা কৰক, আমাৰ তাৰপৰা ডাইৰেক্ট গাড়ীবিলাকক জাননী দিয়ক, তেতিয়াহে আমি মানি ল'ম সেইটো কথা। সিহঁতে কোনো ধৰণৰ আগতীয়াকৈ কোনো নটিচ নকৰাকৈ সিহঁতে ৰাস্তাৰ পৰা আমাৰ গাড়ীবিলাক টানি টানি নি ড্ৰাইভাৰৰ ওপৰত অত্যাচাৰ কৰি কেনে নিজাববীয়াকৈ লিখি লৈ গ'লে মই আপোনালোকক নটিচ পঠাই দিয়াই কাগজবিলাক দিয়কচোন। সিহঁতে আনকি লিখি লৈছে এইটো কথা যে তুমি যদি নেক্সট টাইম যদি তোমাক ৰাস্তাতে গাড়ীৰ সৈতে যদি নহ'বা তোমালোক জেল আদালত প্ৰেৰণ কৰিম। এইবিলাক এতিয়া কিবা পানী ভাৰ মানে জেললৈকে প্ৰেৰণ কৰিব, এইবিলাক কি এনেকুৱা কথা? এইবিলাক ফাইন কাটিছে, পাৰ্মিশ্যনটো মেইনলি কৈছে যে পাৰ্মিশ্যন মানে লোহাৰ টেংকাৰৰ পাৰ্মিশ্যন লাগে, কোনো ধৰণৰ পেপাৰ পত্ৰ চোৱা নাই,
লোহা ট্রেনের ট্যাঙ্কারও পারমিশন লাগে আর লোহা ট্যাঙ্কে হঠাৎ আমাক কোনো ধরনের আগতীয়াকে জাননি নিদিয়াকে হঠাৎ রাস্তাত গাড়ি রখাই লোহা ট্যাঙ্কারের পারমিশন বিচারিছে আপনাদের কক কি যুক্তিত তেওঁলোকে এনেকুৱা ধরনের আচরণ করেছে আমি সেইটাতে খুব মই সরকারক প্রশ্ন করো যে আজি আমি ইমান সহায় করার পিছতো আমার যেখানে হারেজমেন্ট দিয়ে আছে আজি সরকারে কেউ পানি দিব পরা নাই আজি গুয়াহাটির জল জল পটকট পটপট করে ওলাই আছে যে গুয়াহাটির আজি পানির সমস্যা কেনেকুৱা ধরনের সমস্যা এই পানির সমস্যা তো আজিলেকে কেউ সরকারে সমাধান করব পরা নাই মই হেতু সরকারক প্রশ্ন করব বিচারছো মই আমার অসমৰ মুখ্যমন্ত্রী মাননীয় হিমন্ত বিশ্ব শর্মা স্যারক প্রশ্ন করব বিচারছো যে তেখেতে আজি গুয়াহাটির পানির সমস্যাটো কেউ সমাধান করব পরা নাই আমি নিরীহ মানুষ আমি কাম করে খাওয়া মানুষ আমি দুবেলা দুমুঠি এই পানির গাড়িখানে দিয়ে আমি দুবেলা দুমুঠি ভাত মানে মিলাই আছো তার বিপরীতে আমাক তেওঁলোকে যেখানে হারেজমেন্ট করেছে যে আমার আমাক সংস্থাপন দিয়ক তেওঁলোকে আমাক আমার হিমন্ত বিশ্ব শর্মা স্যারে আমাক সংস্থাপন দিয়ক গুয়াহাটি রাইজক পানি দিয়ক মই তেখেতক প্রশ্ন করেছো আমার পানির গাড়ি সব ফন্টার হয় যে তেখেতে পানি কিয় নিদিয়ে গুয়াহাটি পানি দিয়ক আমি এমন যে সহায় করেছো তেখেতে আমাক সহায় করার বিপরীতে আমার উপর কিয় হারেজমেন্ট চলে আছে মই তেখেতক প্রশ্ন করেছো। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।